press the bell button now. Hello everyone, welcome to MIDG Yon Training. Dipanya Ganguly sabake welcome janalu. আজি এটা ডিজি ইয়ন ট্ৰেইনিং আমাৰ ছিৰিজটোত আমি প্ৰডাক্ট নলেজখিনি লৈ আছোঁ। প্ৰডাক্ট নলেজটো আমাৰ বিজনেছ কৰাটোৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়। নলেজটো নাথাকিলে আমাৰ প্ৰডাক্টৰ বিষয়ে ইমান এটা ইউনো যিটো কনফিডেন্স বুলি ক'ব পাৰি সেইটো ইমান এটা নাহে। নলেজটো যিমান বেছি থাকিব সিমান বেছি আমি ইজিলি কামটো কৰিব পাৰিম। এতিয়া এইটোত এটা বস্তু কৈ দিওঁ, বহুত এনেকুৱা ডিষ্ট্ৰিবিউটৰ বন্ধুসকল আছে এইটো ট্ৰেইনিঙত বহিছে, মই জানো যে ছায়েন্স বা মেডিকেল বেকগ্ৰাউণ্ডৰ পৰা অহা নাই, কিন্তু একদম ৰিলেক্স হৈ বহিব। ট্ৰেইনিংটো আপোনালোকে একদম ইজি লেংগুৱেজত পাব, একো চিন্তা কৰিব নালাগে। মোৰ লেংগুৱেজটো সদায় মই যিমান পাৰোঁ সিমান ইজি থবলৈ চেষ্টা কৰোঁ, যাতে ট্ৰেইনিঙত বহা প্ৰত্যেকজন মানুহে নলেজটো খুব ভালকৈ বুজি পায়। আমাৰ কোম্পানী প্ৰথম এনেকুৱা এটা কোম্পানী, ইণ্ডিয়ান ডাইৰেক্ট ছেলিং কোম্পানী, যাৰ নিজৰ এডুকেশ্যন ছিষ্টেম আছে হাৰ্ভেষ্ট ছাকচেছ একাডেমি নামত। এতিয়া হাৰ্ভেষ্টৰ কনচেপ্টটোত আমি কোনটো কনচেপ্টত বিলিভ কৰোঁ, লাৰ্ণিং এণ্ড আৰ্নিং, তাৰমানে আমাৰ আৰ্নিং প্ৰচেছটো ইজিলি কৰিবৰ কাৰণে আমাৰ লাৰ্ণিং প্ৰচেছটো প্ৰপাৰলি হোৱাটো খুবেই দৰকাৰ। লাৰ্ণিং প্ৰচেছ মানে আমাৰ শিকা প্ৰচেছটো, তাৰমানে শিকা কামটো আমি প্ৰডাক্ট নলেজৰ মাধ্যমেৰে ডেফিনেটলি কৰিব পাৰিম, যিটো কাৰণে আমাৰ ইয়ন ট্ৰেইনিংটো আমি এটা নতুন কনচেপ্ট লৈ আহিছোঁ। এতিয়া নতুন যিটো ইয়ন ডিজি ছিৰিজ চলি আছে সেইটো কিন্তু বহুত মানুহৰ কণ্ট্ৰিবিউশ্যন আছে। ইয়াত স্ক্ৰীণত চাগে আপোনালোকে সদায় ইউনো মোকে দেখি পায়, মই আহোঁ আপোনালোকৰ ওচৰত কথা পাতোঁ, কিন্তু মোৰ পিছত কিন্তু ডাঙৰ এটা টীমে লগতে কাম কৰি আছে। চবৰ কণ্ট্ৰিবিউশ্যনৰ কাৰণেহে আমাৰ ডিজি ইয়ন ইউনো যিটো ছিৰিজ হয় সেইটো বহুত ছাকচেছফুলি ৰান কৰি আছে, বেলেগ বেলেগ লেংগুৱেজত আহি আছে। তো গোটেই হাৰ্ভেষ্ট মেনেজমেণ্ট আৰু এম আই মেনেজমেণ্টক থেংক ইউ দি পেলাই আমি ট্ৰেইনিংটো আৰম্ভ কৰোঁ। ফাৰ্ষ্টত আমি চাই ল'ম কোম্পানীৰ লগত ব্ৰেণ্ড কি কি আছে। এলিমেণ্টছ ৱেলনেছ, অন এণ্ড অন, আহাৰ, নিউ ষ্টাৰ, এম আই হোম এণ্ড ইণ্ডিয়া গ্ৰুপ, এই ছটা ব্ৰেণ্ড লৈ আমি মাৰ্কেটত কাম কৰিছোঁ। এতিয়া ৱেলনেছ সম্পৰ্কে কথা পাতিম, ৱেলনেছৰ কনচেপ্টটো অলপ বুজাই দিছোঁ। কেতিয়াবা আমি এইটো কেলৈ কৈছোঁ, কেতিয়াবা হয় যে আমাৰ প্ৰডাক্টখিনি ৱেলনেছৰ প্ৰডাক্ট হয় কিন্তু কাম কৰা সময়ত নহয় আমি ইলনেছতে ফচি থাকোঁ। তো ৱেলনেছৰ প্ৰডাক্টটো ৱেলনেছত কাম কৰিলে আপুনি মেক্সিমাম ৰেজাল্ট পাব, আপোনাৰ বিজনেছটো কৰাটো বহুত ইজি হৈ যাব। সেইটো কাৰণে আমি ৱেলনেছটো কি অলপ বুজাই দিছোঁ। ৱেলনেছ বোলা বস্তুটো হ'ল যে আমি আজি ডেটত কি কি বস্তু এনেকুৱা কৰি আছোঁ বা খাই আছোঁ যে আগলৈ গৈ আমি নিজৰ ইউনো বডিটোক বেমাৰ হোৱাৰ পৰা ৰক্ষা কৰিব পাৰিম বা যিকোনো প্ৰব্লেমৰ পৰা ৰক্ষা কৰিব পাৰিম। আজি ডেটত আপোনালোকে চাৰিওফালে এটা বস্তু বহুত শুনিছে, যিটো ইউনো ইমিউনিটি বা ইমিউন ছিষ্টেম নিচিনা শব্দবিলাক খুব শুনি আছে। ইমিউনিটিটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এইটো ৱেলনেছৰ কামটো বুজি পালে। আমি ইমিউনিটি লৈ বহুত কথা পাতিছোঁ, বডিটো চফা কৰা যিটো ডিটক্সিফিকেশ্যন প্ৰচেছ হয় সেইটো কথা পাতিছোঁ, আমাৰ গোটেই অৰ্গেনখিনি ভালকৈ থ'ব লাগে সেইটো কথা পাতিছোঁ, আৰু আমি ছাপ্লিমেণ্টেশ্যনৰ কথা পাতিছোঁ। এই গোটেইখিনি বস্তু কিন্তু সিটো সিটোৰ লগত কানেক্টেড হয়, তাৰমানে যুক্ত হৈ আছে। বেলেগ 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 ছাবজেক্ট হ'লেও বা বেলেগ বেলেগ বিষয় হ'লেও সিটোৱে সিটোৰ লগত কিন্তু যুক্ত হৈ আছে, কানেক্টেড হয়। এতিয়া এলিমেণ্টছ ৱেলনেছ যিটো ব্ৰেণ্ড আজি আমি কথা পাতিম, এই ব্ৰেণ্ডটোৱে কিন্তু আয়ুৰ্বেদ বেছ কৰি বনোৱা ব্ৰেণ্ড হয়। এলিমেণ্টছ ৱেলনেছে কি কৰিলে, আয়ুৰ্বেদটোক মডাৰ্ণ টেকনলজিৰ লগত মাৰ্জ আপ কৰি পেলাই, কম্বাইন কৰি পেলাই এগৰ লগতে আমাৰ এলিমেণ্টছ ৱেলনেছৰ গোটেই ছিৰিজটো লঞ্চ কৰিলে। প্ৰডাক্ট ইউনো ছিৰিজটো ইউনো শ্লাইডত দেখিছে, ভালেমানখিনি টাইপৰ প্ৰডাক্ট আছে। এতিয়া এলিমেণ্টছৰ কথা হৈছে, এখেতৰ কথা ডেফিনেটলি পাতিম। আমাৰ ডক্টৰ ডি বি এ নাৰায়ণা ছাৰ আমাৰ ইউনো এলিমেণ্টছৰ ফাদাৰ বুলি কোৱা হয়। এওঁৰ প্ৰফাইলটো মই অলপ চমুকৈ ব্ৰিফ কৰি দিছোঁ। 45 ইয়াৰ্ছতকৈ বেছি এক্সপিৰিয়েঞ্চ এখেতৰ লাইফত আছে। ফাৰ্মা আৰু আয়ুৰ্বেদাত এওঁ এক্সপাৰ্ট হয়, ফাৰ্মাত গ'ল্ড মেডেলিষ্ট হয়, আৰু ডাবৰ আৰু হিন্দুস্তান লিভাৰ নিচিনা কোম্পানীবিলাকত কিন্তু এজ এ ডিৰেক্টৰ কাম কৰাৰ এক্সপিৰিয়েঞ্চ আছে। তাৰমানে এনেকুৱা এজন ইমান ডাঙৰ পাৰ্চনেলিটি যদি আমাৰ এলিমেণ্টছ ৱেলনেছ ব্ৰেণ্ডটোৰ চিফ চাইণ্টিফিক এডভাইজাৰ হিচাপে কাম কৰিছে, নিজে গম পাইছে, ধাৰণা কৰিব আমি পাৰোঁ যে আমাৰ ব্ৰেণ্ডৰ ভেলিউটো বহুত বাঢ়ি যায়গৈ তাত। এলিমেণ্টছ ৱেলনেছে 2019ৰ বেষ্ট হেল্থ কেয়াৰ ব্ৰেণ্ডৰ এৱাৰ্ডটো পালে। এই এৱাৰ্ডটো দিয়া হৈছিলে ইকনমিক টাইমছৰ ফালৰ পৰা, যিটো টাইমছ অফ ইণ্ডিয়া আমি চবেই শুনিছোঁ, টাইমছ অফ ইণ্ডিয়াৰে এটা পাৰ্ট হয়। এওঁলোকৰ হিষ্ট্ৰীটো কিন্তু এইটো প্ৰথমবাৰৰ কাৰণে হৈছে যে যিকোনো ব্ৰেণ্ড ইমান কম সময়ৰ ভিতৰত এই এৱাৰ্ডটো পালে। নিজে গম পাইছে এলিমেণ্টছ ৱেলনেছৰ বহুত ডাঙৰ এটা এচিভমেণ্ট হয়, বহুত ডাঙৰ উপলব্ধি হয়। এতিয়া ভিডিঅ' এটা মই চলাইছোঁ, ভিডিঅ'খন চাব, তাৰপিছত আকৌ মই আহি আছোঁ, আকৌ কথা পাতিম।
together for Elements Wellness. Joining us on stage next is the Economic Times Best Healthcare Brands. Ladies and gentlemen, this evening is about recognizing those who've done their very best in the healthcare segment, be it personal care, sports nutrition, wellness, all a part of good health and more. Many, many congratulations to the team. I'd like to thank you for joining us. A video phone asile amar award receiving video. Etia Ayurveda concept ta ahi gosu. Elements to ami amar olop dire agote kolu se brand tu kintu Ayurveda based brand hoy. Ayurvedor jitu idea hoy ba concept hoy etu olop sadharan ke buji loisu. Nam tu te kintu concept tu ase. Tamane Ayurveda. Ayu mane kotha tor ortho hol life ba amar jitu jibon buli kou ami. Aru Veda mane hol science. Tamane साइंस অফ লাইফ বুলি কোৱা হয় साइंस অফ লাইফ গম পাইছে আমাৰ ইউ নো লাইফ সাইকেল যেটো হেটো যেটো সাইন্সত বেস কৰি বনোৱা হৈছে এটা আয়ুর্বেদৰ বেসিক্স খিনি সব গলে আয়ুর্বেদৰ পাঁচটা তত্ত্ব আছে বুলি কয় কি কি হয় বায়ু অগ্নি জল পৃথিৱী আকাশ এই পাঁচটা তত্ত্ব আছে আৰু ত্ৰি দোষাস আছে আয়ুর্বেদৰ ত্ৰি দোষাস মানে ত্ৰি মানে তিনি বুজি পাইছে তিনিটা বেলেগ বেলেগ দোষা আছে বাত পিত্ত কফ এতিয়া দুটার লগত কানেকশন কি হয় তত্ত্ব আর আমি যেটা দোষা কইছো বেলেগ বেলেগ দোষা বিলাক বেলেগ বেলেগ তত্ত্বর লগত কিন্তু জড়িত হয়ে থাকে যুক্ত হয়ে থাকে কানেকশন যেটা থাকে দেখা পাইছে আমার যেটা বাত দোষা হয় স্পেস আর এয়ারের লগত কানেক্টেড হয় পিত্ত দোষাটো আমার ফায়ার আর ওয়াটার লগত কানেক্টেড হয় আর কফ দোষাটো আমার ওয়াটার আর আর্থর লগত কানেক্টেড হয় এইখিনি মুখস্থ করব নালাগে এটু অলপ ইনফরমেশন শেয়ার করব কারণে দিয়া হয়েছে নিজে বুঝি ললে হল এটা এলিমেন্টস ওয়েলনেসৰ যেটো ব্র্যান্ড আমি কথা পাতিম আজি যেটো প্রোডাক্ট আমি লৈছো এটো সেকশনৰ এটো হল আমাৰ এলিমেন্টস ওয়েলনেসৰ মেল্ট ফ্যাট মেল্ট ফ্যাট বুলি কলে নামটোতে গম পাইছে মেল্ট মানে গলাই দিয়া আৰু ফ্যাট হল আমাৰ যেটো ফ্যাট ইউ নো বডিত জমি যায়গে তাৰমানে আমাৰ আজি কথা পাতিম যেটো হকট হোৱাৰ প্ৰবলেম হয় হেটো বিষয়ে কথা পাতিম এতিয়া obesity বা যেটো আমি অসমীয়াত স্থূলতা বুলি কওঁ সেইটো কিন্তু এটা গ্লোবেল এপিডেমিক হয় গ্লোবেল এপিডেমিক মানে অকল ইণ্ডিয়াৰ প্ৰবলেম নহয় এইটো কিন্তু গোটেই পৃথিৱীখনৰ এইটো প্ৰবলেম বহুত বেছি প্ৰবলেমটো বাঢ়ি গৈছে বিভিন্ন কাৰণ আছে সব আজি ডিছকাছ কৰিম আজি এতিয়া ইণ্ডিয়াৰ কথা যদি পাতোঁ আমি ইণ্ডিয়াত আছোঁ তো ইণ্ডিয়াৰ কথাটো পাতি লৈছোঁ ইণ্ডিয়াত দেখা গৈছে বহুত মানুহৰ কিন্তু ৱেটটো লুজ কৰাটো বহুত জৰুৰী হয় তাৰমানে ওজনটো কমোৱাটো জৰুৰী হয় 73% ইণ্ডিয়া এনেকুৱা ইণ্ডিয়ান মানুহ তাৰমানে ভাৰতীয়বিলাকৰ দেখা গৈছে যে অ'ভাৰ ৱেট হয় ইমান বেছি মাত্ৰাত যদি মানুহ আছে অ'ভাৰ ৱেট তাৰমানে নৰ্মেল ৱেটতকৈ বেছি আছে গম পাইছে প্ৰব্লেমটো কিমান ডাঙৰ এইটো কোৱা হয় যে 4 জন ভাৰতীয়ৰ মাজত কিন্তু 3 জনে অ'ভাৰ ৱেট হয় তাৰমানে অ'ভাৰ ৱেটটো BMIৰ লগত কানেক্টেড হয় আমি আগলে ইউ নো অলপ এক্সপ্লেইন কৰিম ডিটেইলকৈ জানিম বস্তুবিলাক আৰু যিটো ৰিস্ক এজ হয় তাৰমানে এইটো প্ৰব্লেম হোৱাৰ যিটো হাই ৰিস্ক থাকে এজ গ্ৰুপটো কি হয় 28 বছৰৰ পৰা 38 লৈকে তাৰমানে 28ৰ পৰা 38লৈকে আমাৰ এইটো প্ৰব্লেম হোৱাৰ যিটো চান্সেছ হয় এইটো বহুত বেছি হয় তাৰমানে ৰিস্কটো অলপ বেছি হয় এতিয়া আমাৰ হেলডিবিলাক হ'বলৈ সাধাৰণতে এইটো দেখা গৈছে ইণ্ডিয়াত এভাৰেজত আমাৰ 11 কেজি নিচিনা কমাবলৈ বহুত জৰুৰী হয় এইটো কোৱা হয় যে আমাৰ যিটো ৱেট গেইন কৰিবলৈ অ'ভাৰ ৱেট হ'বলৈ কিন্তু এটা দীঘলীয়া প্ৰচেছ লাগে তাৰমানে বহুত টাইম লাগে এইটো কোৱা হয় যে 12 বছৰমান লাগে কিন্তু লুজ কৰিবলৈ যদি আপুনি প্ৰপাৰলি হেৰি কৰি আছে তাৰমানে যি কৰিব লাগে যদি ভালকৈ কৰি আছে তেতিয়াহ'লে কিন্তু 3 মাহৰ ভিতৰতে আপুনি এইটো প্ৰপাৰলি ইউ নো লুজ কৰিব পাৰিব নিজৰ ওজন কমাব পাৰিব এতিয়া obesity যেটো স্থূলতা কৈছোঁ আৰু ৱেট মেনেজমেণ্ট এই দুটা বস্তু কি হয় কেনেকৈ হয় ফাৰ্ষ্টটো হ'ল হেৰিডিটি হেৰিডিটি মানে হ'ল আমাৰ ফেমিলি হিষ্ট্ৰীত যদি প্ৰব্লেমটো আছে কাৰোবাৰ তেতিয়াহ'লে হোৱাৰ চান্সেছ এটা থাকি যায় তো সেইটোকে হেৰিডিটি বুলি কোৱা হয় মেটাবলিজমটো যদি পুৱৰ হয় তাৰমানে আমাৰ মেটাবলিজম আমি বহুত প্ৰডাক্টত শিকিছোঁ মেটাবলিজম মানে আমাৰ বডিটোৱে ভালকৈ কাম কৰিব লাগে সেইটো যদি কামটো ভালকৈ কৰা নাই তেতিয়াও কিন্তু আপোনাৰ এইটো প্ৰব্লেম হ'ব পাৰে যদি আমাৰ ফুড হেবিটটো ভাল নহয় তাৰমানে
খোৱা বোৱা বস্তু যিবিলাক আমি খাই আছো সেইটো যদি ভাল খোৱা বোৱা বিলাক খোৱা নাই, পিকচাৰটো দেখিছে এনেকুৱা জাংক ফুড বিলাক, বাহিৰা যিটো ইউনো ফ্ৰাইড বস্তুবিলাক বেছি খাইছো, বাহিৰা খোৱা বোৱাবিলাক বহুত বেছি খাইছো, চেনি খোৱাৰ মাত্ৰাটো বহুত বেছি দিনত, ফাইবাৰ থকা বস্তুখিনি খোৱা নাই, তেতিয়াহ'লে আমাৰ কি হয়, আমাৰ ইউনো ওজনটো বহুত সোনকালে বাঢ়িবলৈ প্ৰচেছটো আৰম্ভ হৈ যাব পাৰে। নেক্সট হ'ল যদি বেয়া পটি হেবিট হয়, কনষ্টিপেশ্যনৰ প্ৰব্লেম হৈ থাকে, পটি হেবিটটো ভাল নহয়, তাৰমানে ভালকৈ ডেইলি ক্লিয়াৰ হোৱা নাই, তেতিয়াও কিন্তু এই প্ৰব্লেমটো হ'ব পাৰে। আৰু এটা কাৰণ হ'ল আমাৰ লাইফষ্টাইলটো যদি এলেহুৱা হয়, তাৰমানে দৈনন্দিন জীৱন যিটো আমি কটাই আছোঁ সেইটো যদি ইউনো গোটেই দিনটো মেক্সিমাম টাইম, তাৰমানে বেছি সময় আমি কেনেকৈ কটাইছোঁ, বহি পেলাই কটাইছোঁ, কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপুনি এনেকুৱা জব কৰিছে যে আপোনাৰ বহি পেলাই কাম কৰিব লাগে, সেইটো তেনেকুৱা ক্ষেত্ৰত কিন্তু আপুনি লাইফত যদি আপোনাৰ এক্সট্ৰাকে এক্সাৰচাইজৰ কাৰণে আপুনি টাইম দিয়া নাই, তেতিয়া কিন্তু আপোনাৰ এই প্ৰব্লেমটো হ'ব পাৰে। মেডিচিন বহুত বেছি ইউজ হ'লে, কেতিয়াবা আপোনালোকে দেখিছে পাৰ্টিকুলাৰ কিছুমান মেডিচিন থাকে ট্ৰিটমেণ্টৰ সময়ত ডক্টৰে কেতিয়াবা নিজে কৈ দিয়ে যে মেডিচিনৰ ইউজ কিন্তু হৈ আছে, ৱেটটো গেইন হ'ব পাৰে। বহুত এনেকুৱা মানুহ মই দেখিছোঁ যে কিবা এটা বেমাৰ হৈছিলে, সেইটো ট্ৰিটমেণ্ট চলি আছিলে, বেমাৰটোতো ভাল হৈ আছে কিন্তু বডি ওজন যিটো ইউনো শৰীৰৰ যিটো ওজন সেইটো বাঢ়ি গৈ আছে, তো মেডিচিনৰ কাৰণেও হ'ব পাৰে আমাৰ ওজন বাঢ়ি যোৱাৰ প্ৰব্লেমটো। প্ৰেগনেঞ্চিৰ সময়ত হ'ব পাৰে, তাৰমানে প্ৰেগনেঞ্চি সময়ত ৱেট গেইন কৰাটো এটা নেচাৰেল প্ৰচেছ হয়, কিন্তু পষ্ট প্ৰেগনেঞ্চিটো, তাৰমানে ডেলিভাৰী পিছত যিটো প্ৰচেছ হয় সেইটো যদি ৰিকভাৰীটো ভালকৈ নহয়, তাৰমানে তাত যদি আপুনি ভালকৈ নিজৰ কেয়াৰ লোৱা নাই, তেতিয়াও কিন্তু আপোনাৰ ৱেট গেইন হ'ব পাৰে। হৰ্মনেল ডিষ্টাৰ্বেঞ্চ, বডিত যদি হৰ্মনেল বেলেঞ্চ এটা নাই, অলপ ডিষ্টাৰ্ব হৈ গৈছে, তেতিয়াও আপোনাৰ অবিছ প্ৰব্লেমটো হ'ব পাৰে। আৰু ইউনো যিটো ফেট জমি যোৱাৰ যিটো টাইপ হয় এইটো মেইল আৰু ফিমেইলৰ বেলেগ বেলেগ হয়। মেইলৰ তাৰমানে পুৰুষৰ ক্ষেত্ৰত এইটো দেখা গৈছে যে পেটৰ যিটো এৰিয়া হয় পেটত বহুত বেছি ফেট সোনকালে জমিবলৈ ষ্টাৰ্ট হয়, আৰু মহিলাৰ ক্ষেত্ৰত এইটো দেখা গৈছে যিটো কঁকালৰ পৰ্চন হয় সেইটোত বহুত বেছি ফেট জমিবলৈ ইউনো সোনকালে ষ্টাৰ্ট হয়। এইটো এটা পেটাৰ্ণ হয়, এনেকুৱা নহয় যে মহিলাসকলৰ বেলেগ পৰ্চনত নাহিব বা পুৰুষসকলৰ বেলেগ পৰ্চনত নাহিব, বেলেগ পৰ্চনতো আহিব, কিন্তু এইটো জেনেৰেলি দেখা গৈছে যে সাধাৰণতে কি হয় আমাৰ অতি সোনকালে ফেট জমাৰ যিটো প্ৰৱণতা থাকে বা চান্সেছ থাকে এইটো পুৰুষৰ ক্ষেত্ৰত পেটৰ এৰিয়াটো হয় আৰু মহিলাসকলৰ ক্ষেত্ৰত আমাৰ কঁকালৰ এৰিয়াটো হয়। এতিয়া চাওক নৰ্মেল কেছেছত কি হয়, আমি যেতিয়া খোৱা বোৱাবিলাক খাওঁ, খোৱা বোৱাবিলাকৰ পৰা কেলৰি বোলা বস্তুটো পোৱাটো এটা নেচাৰেল প্ৰচেছ হয়। কেলৰিটো পাওঁ, কেলৰিটো যেতিয়া ইউনো বাৰ্ণ হয় জ্বলি যায় তেতিয়া আমি এনাৰ্জি পাওঁ। এতিয়া বস্তুটো অলপ বেলেঞ্চ হৈ থাকিব লাগে, তাৰমানে আপুনি খোৱা বোৱাৰ পৰা কেলৰিটো লৈ আছে কিন্তু এইটো ওলাই দিব লাগে। আপুনি যদি এক্টিভ এক্সাৰচাইজ কৰিছে তেতিয়াহ'লে কেলৰিটো বহুত সোনকালে বাৰ্ণ হৈ যায় আৰু আপুনি এই এনাৰ্জিটো ইউজ কৰিব পাৰিব। তাৰমানে কেলৰি ইন কিমান ভিতৰত গৈ আছে আৰু কিমান বাহিৰত হৈ আছে এইটো যদি বেলেঞ্চত হৈ আছে তেতিয়াহ'লে কিন্তু ৱেট গেইনটো নহ'ব। প্ৰব্লেমটো কেতিয়া হয়, যেতিয়া কেলৰি ইনটো হৈ আছে কিন্তু কেলৰি আউটটো ইমান হোৱা নাই। তাৰমানে দহজন মানুহ ঘৰত সোমাইছিলে, ওলোৱা সময়ত দহজন ওলোৱা নাই, তাৰমানে পাঁচজন ওলালে পাঁচজন ঘৰৰ ভিতৰতে থাকি গ'ল। এতিয়া ঘৰৰ ভিতৰত যদি থাকি গ'ল, ঘৰৰ কেপাচিটিটো বাঢ়ি গ'ল, তাৰমানে আপোনাৰ পেটটো বাঢ়ি গ'ল বা আমাৰ ফেট একিউমুলেট হোৱা আৰম্ভ হৈ যায়, ফেট জমা আৰম্ভ হৈ যায়, তো কেলৰি ৰোলটো এটুকা হয়। নেক্সট হ'ল মই BMI বোলা বস্তু এটা কৈছিলোঁ, এইটো অলপ ডিটেইলছকৈ কৈছোঁ। BMI বোলা বস্তুটো যেতিয়া আপোনাৰ ওজনটো আপুনি মেনেজ কৰিব বিচাৰিছে, BMIটো সদায় চেক কৰিব। তাৰমানে আমাৰ BMIটো কি হ'ল, বডি মাছ ইনডেক্স। আমাৰ ৱেটটো বা ওজনটো সদায় আমাৰ হাইট আৰু ওজনৰ যিটো কেলকুলেশ্যন হয় সেইটোকে BMI বুলি কোৱা হয়। তাৰমানে হাইট মতে ৱেট হ'ব লাগে। তাৰমানে ধৰি লওক মই একদম এটা সাধাৰণ এক্সাম্পল দিছোঁ, কিছুমানৰ যদি হাইট কম আছে, ধৰি লওক 5 feet হয়, ওজনটো 60 kg হয়, আৰু এটা ছেকেণ্ড কেছ আছে যে হাইটটো 6 feet হয় কিন্তু ওজন একেটাই হয়, 60 kg হয়। এতিয়া হ'ব পাৰে BMI মতে 6 feet 60 kg টো হেল্ডি হয় কিন্তু
5 feet 60 kg to sage healthy nohoy hetu karone apnar weight to hodai height or mote hobo lage he calculation to jitu ulua hoy etuke bmi boli kua hoy ei calculation to bahut easy hoy apni net or boy jodi search kore tato pabo yat amio di disu bmi equal to ki hoy kg by meter square kg to ki hoy jitu amar weight hoy kg aru meter square to hol amar height to meter square kori dile jiman hobo hetu eta formula hoy amar bmi to ulwa etia normal bmi ki kuntu hoy range to 18.5 or pora 24.9 loike jodi apunar bmi to hoy tetia hole etu healthy bmi boli koa hoy 25 বা তাতকে যদি বেছি হৈ গল তেতিয়া হলে আপুনি ওভারওয়েট হৈ গল মানে আপোনার জিমান ওয়েট হব লাগে তাতকে আপোনার বেছি ওয়েট হৈ গল তেনুকা ক্যাটাগরি বিলাক আমাৰ ইয়া দিয়া হৈছে স্লাইডখন ভালকে সব আন্ডারওয়েট হব যদি 18.5 ৰ পৰা তলত হৈছে 18.5 ৰ পৰা 24.9 লৈকে যদি আছে এটো নরমাল হয় মানে হেলদি বিএমআই হয় 25 ৰ পৰা 29.9 লৈকে যদি আছে এটো ওভারওয়েট হয় তাহলে অলপ ওজনটো বাঢ়ি গ'ল 30 পৰা 34.9 লৈকে যদি এটো ওবিজ হয় তাহলে স্থূলতা আহি গ'ল আৰু 35 তকে যদি বেছি বিএমআই হৈ গ'ল এটো বহুত এক্সট্রিমলি ওবিজ বুলি কয় ওবিজ স্থূলতা হয় এটো বহুত সিভিয়ার তাহলে সিরিয়াস কন্ডিশনত স্থূলতাটো আহি গ'ল বা নিজৰ ওয়েটটো বহুত বেছি বাঢ়ি গ'ল এতিয়া WHOর মতে ওয়ার্ল্ড হেলথ অর্গানাইজেশন যেটো আমি জানো হেতুৰ মতে আমাৰ যদি obesity বা স্থূলতাৰ প্ৰবলেমটো আছে কিছুমান ডিজিজ হোৱাৰ চান্সেছটো অলপ বাঢ়ি যায়গে কি কি ডায়াবেটিস হোৱাৰ চান্সেছটো বাঢ়ি যায়গে হার্টৰ প্ৰবলেম হোৱাৰ চান্সেছটো বাঢ়ি যায়গে লিভাৰৰ প্ৰবলেম হোৱাৰ চান্সেছটো বাঢ়ি যায়গে হাড়ৰ লগত যিবিলাক ইউনো হাড় ৰিলেটেড প্ৰবলেম হয় হেবিলাক প্ৰবলেম হ'ব পাৰে কেন্সাৰ লৈকে হ'ব পাৰে এইখিনি প্ৰবলেম যিখিনি আমি ডিসকাছ কৰিলোঁ এইখিনি প্ৰবলেম বডিত হোৱাৰ চান্সেছটো অলপ বাঢ়ি যায় তাৰমানে প্ৰৱণতাটো বাঢ়ি যায়গে তাৰমানে এইটো obesityটো তাৰমানে weightটো নিজৰ নৰ্মেল ৰেঞ্জত থোৱাটো বহুত বেছি জৰুৰী হয় এতিয়া চাওক সাধাৰণতে মানুহবিলাকে ৱেটটো মেনেজ কৰিবৰ কাৰণে কি কি কৰে মৰ্নিং ৱাক কৰে বহুত মানুহ আছে এনেকুৱা ডেইলি মৰ্নিং ৱাক কৰে কিছুমান মানুহে জিমত যায় কিন্তু জিম যোৱাটো ৰেগুলাৰ নহয় ক্ৰেশ ডায়েট প্লান হ'ব পাৰে তাৰমানে ইয়াত কথা এটা কওঁ বহুতে কিন্তু ডায়েটিং বোলা শব্দটো ভুল মিনিংটো গম পায় তাৰমানে ডায়েটিং বুলি ক'লে বুজি পায় যে মই খোৱা বোৱাটো এৰি দিলোঁ কিন্তু ডায়েটিংটো খোৱা বোৱাটো এৰা নহয় ডায়েটিং মানেটো হ'ল যে আপুনি কাৰেক্ট নিউট্ৰিশ্যনত কাৰেক্ট মাত্ৰাত খোৱা বোৱাটো খাইছে তাৰমানে সঠিক বস্তুটো সঠিক মাত্ৰাত খাই আছে সেইটো হ'ল প্ৰপাৰ ডায়েটিং ক্ৰেশ ডায়েটিং হ'ল হেল্প নকৰে আপুনি ইউনো খানাটো এৰি দিলে খাবলৈ এৰি দিলে কিন্তু ইয়াৰ ছাইড ইফেক্ট ডেফিনেটলি হ'ব আপুনি যদি খানাই খোৱা নাই এনাৰ্জি লেভেল কমি যাব উইক ফিল কৰিব আপোনাৰ ইমিউনিটি কমি যাব এনেকুৱা বহুত ছাইড ইফেক্ট আছে লাষ্টত বহুতে লিপ'ছাকশ্যন এটা চাৰ্জাৰী প্ৰচেছ হয় যিটো চাৰ্জাৰী কৰি ফেটটো উলিয়াই দিয়া হয় ইয়াৰ ছাইড ইফেক্ট বহুত থাকে এইবিলাক কৰে সাধাৰণতে এতিয়া চাওক যিকোনো ফেট বাৰ্ণিং প্ৰডাক্টবিলাকত তাৰমানে ওজনটো কমোৱাৰ কাৰণে যদি প্ৰডাক্ট এটা ইউজ কৰিছোঁ তাত কি কি কোৱালিটি থাকিলে মই সেইটো প্ৰডাক্টত ভাল বুলি ক'ব পাৰিম সেই কোৱালিটিখিনি চাই লৈছোঁ ফাৰ্ষ্টটো হ'ল এই প্ৰডাক্টত এনেকুৱা বস্তু থাকিব লাগে যিটো মোৰ বডিৰ মেটাবলিজমটো ভাল কৰিব পাৰে মেটাবলিজম কি হয় আমি বহুত প্ৰডাক্টত শিকিছোঁ যে আমাৰ বডিৰ প্ৰতিটো অৰ্গেন নিজৰ নিজৰ কামটো কৰে সেইটো গোটেই প্ৰচেছখিনিক লগতে মেটাবলিজম কোৱা হয় তাৰমানে বডিটোৱে যদি ভালকৈ কাম কৰিছে ডেফিনেটলি আমাৰ ফেট জমাৰ প্ৰচেছটো নহ'ব নেক্সট হ'ল এক্সেছ ভোক লগা যিটো ইউনো আৰম্ভ হৈ যায় সেইটো কমাব পৰা হ'ব লাগিব কলেষ্ট্ৰলটো কমাব লাগিব আমাৰ বডি ৱেট যিটো ওজনটো কমোৱাৰ প্ৰচেছ সেইটো অলপ নেচাৰেল ৱেট কমিলে ভাল আৰ্টিফিচিয়েল ৱেট কমিলে এইটো ডেফিনেটলি ছাইড ইফেক্ট থাকিব আৰু এক্সেছ যিটো পানী জমাৰ এটা ইউনো চান্সেছ হ'ব পাৰে বডিত এক্সেছ যদি ৱাটাৰ আছে তাৰমানে প্ৰয়োজনতকৈ বেছি যদি পানী জমি আছে সেইটো উলিয়াই দিব পৰা হ'ব লাগিব এই গোটেইখিনি কোৱালিটি এটা প্ৰডাক্টত যেতিয়া হয় তেতিয়া আমি সেই প্ৰডাক্টটোত ভাল ফেট বাৰ্ণিং প্ৰডাক্ট বুলি ক'ব পাৰিম এই গোটেইখিনি প্ৰডাক্ট ইউনো কোৱালিটিখিনি কিন্তু আমাৰ প্ৰডাক্টত আছে এতিয়া চাওক আমি যেতিয়া খোৱা বোৱাবিলাক খাওঁ
খোৱা বোৱা বিলাক যেতিয়া মেটাবলিজম প্ৰচেছটো হয় মানে গোটেই অৰ্গেন খিনি ভালকে কাম কৰিলে আৰু কাম কৰাৰ পিছত এটো কি কৰিলে খোৱা বোৱা যেটো খালো এটো তিনিটা বস্তু বনাই দিয়ে কি কি বস্তু এনাৰ্জি বনে কাৰ্বন ডাই অক্সাইড বনে আৰু এয়াৰ মানে বতাহ বনে কাৰ্বন ডাই অক্সাইড আৰু এয়াৰ খিনি আমাৰ বডিৰ পৰা ৰিমুভ হৈ যায় তাৰমানে বাহিৰলৈ উলিয়াই যায় কিন্তু এনাৰ্জিখিনি আমি কি কৰোঁ এনাৰ্জিখিনি আমি বডিৰ ভিতৰত ইউজ কৰি পেলাই কাৰণ আমি ডেইলি দৈনন্দিন যিবিলাক কাম এইবিলাকৰ কাৰণে এনাৰ্জি ডেফিনেটলি আমাৰ প্ৰয়োজন হয় সেইটো কাৰণে আমি এনাৰ্জিখিনি বডিৰ ভিতৰতে ইউজ কৰি লওঁ প্ৰব্লেম কি হয় যেতিয়া মেটাবলিজমটো ভালকে হোৱা নাই এই যে এনাৰ্জিখিনি বডিৰ ভিতৰত ইউজ হ'ব লাগে আমি ইউজ কৰোঁ সেই ইউজ কৰাৰ যিটো প্ৰচেছ হয় সেইটো ভালকৈ হ'ব নোৱাৰে তাৰমানে যিখিনি এনাৰ্জি খোৱাবৰ পৰা বনিছে সেই এনাৰ্জিখিনি আমি ভালকৈ ইউজ কৰিব পৰা নাই বা আমাৰ বডিটোৱে ভালকৈ ইউজ কৰিব পৰা নাই সেইটো ভালকৈ ইউজ নকৰিলে কি হয় সেইটোৱে কি কৰে এইটো বডিৰ ভিতৰত ষ্ট'ৰ কৰি থৈ দিয়ে কিন্তু এনাৰ্জি ফৰ্মত ষ্ট'ৰ কৰিব নোৱাৰে এইটো কেনেকৈ ষ্ট'ৰ কৰে এইটো ফেট বনাই পেলাই ষ্ট'ৰ কৰে যিটো কাৰণে আমাৰ ফেট জমাৰ প্ৰচেছটো আৰম্ভ হৈ যাব পাৰে যদি আমাৰ বডিৰ মেটাবলিজমটো ভালকৈ হোৱা নাই এতিয়া কানেকশ্যনটো গম পালে এতিয়া এলিমেণ্টছ ৱেলনেছত কি দিয়া হৈছে এনেকুৱাকৈ কাম এনেকুৱাকৈ কম্বিনেশ্যনবিলাক দিয়া হৈছে যিটো আমাৰ চেলুলাৰ লেভেলত গৈ আমাৰ মেটাবলিজমটোক ইম্প্ৰুভ কৰিব তাৰমানে বঢ়াই দিব চেলুলাৰ মানে আমাৰ যিটো চেল মানে হ'ল কোষ সেইটো কোষলৈকে গৈ আমাৰ যিটো বডিৰ মেটাবলিজম কাম কৰা প্ৰচেছ হয় সেই প্ৰচেছটোক ইউনো বঢ়াই দিয়ে আৰু যদি মেটাবলিজম ভালকৈ হৈ আছে আমাৰ গোটেই ফেট জমাৰ যিটো প্ৰচেছ হয় সেইটো নেচাৰেলি আমাৰ বডিত নহ'ব গোটেই এনাৰ্জিখিনি আমি ইউজ কৰিব পাৰিম এতিয়া ৱেইট মেনেজমেণ্টৰ কাৰণে আমি যিটো মেল ফেটৰ কথা কৈ আছোঁ ইয়াৰ ইউনো সামগ্ৰীখিনি লৈ ডিছকাছ কৰিম তাৰমানে ইনগ্ৰিডিয়েণ্টছ কি কি বস্তু ইয়াত ইউজ হৈছে ফাৰ্ষ্ট যিটো আমি কথা পাতিবলৈ গৈ আছোঁ সেইটো হ'ল ছিলিনিয়াম হাস্ক পাউডাৰ সেইটো ধৰি লওক মাৰ্কেটত বহুত বহুতে দেখিছে চাগে এটা বহুত পুৰণা বস্তু এটা আছে সেইটো ইছাপ গল বুলি শুনিছে সেইটো কেনেকৈ কাম কৰে আমি দেখিছোঁতো এতিয়া সেইটো যদি ফাইবাৰ বোলা বস্তুটো থাকে সেইটো পানীৰ লগত যেতিয়া আমি মিক্স কৰি দিওঁ এইটো জেলৰ নিচিনাকৈ বনি যায়গৈ তাৰমানে আমাৰ যিটো ছিলিনিয়াম হাস্ক পাউডাৰ হয় এইটোৰ কামো সেইটো জেল ফৰ্মত হৈ যায় তাৰমানে আমাৰ পেটত গৈ এইটো জেল ফৰ্মত হৈ যায় আৰু যিহেতু জেল ফৰ্মত হৈ যায় এইটো আমাৰ পেটত নহয় এটা ফুলনেছ ফিলিং দিয়ে তাৰমানে আপোনাৰ ভোক লগাটো এক্সেছ যিটো ভোক লগাৰ হেৰিটো এইটো নেচাৰেলি কমাই দিয়ে ডেফিনেটলি আপোনাৰ যদি ভোক নালাগিব আপুনি কম খাব ভোক নালাগিলে আমাৰ খোৱাটো অট'মেটিকেলি নেচাৰেল ৱেট কমি গ'ল এনেকুৱা নহয় যে আপোনাৰ ভোক লাগিলে আৰু আপুনি দবাই পেলাই আপুনি ডায়েটিং কৰিব লগা হৈছে ফাইবাৰ কণ্টেণ্টটো বহুত বেছি ফাইবাৰ কণ্টেণ্টটো বহুত বেছি থকাৰ কাৰণে কি হয় এইটো আমাৰ যিটো পেটৰ প্ৰব্লেম হ'ব পাৰে কনষ্টিপেশ্যনৰ প্ৰব্লেম হ'ব পাৰে বা আমাৰ পটি হেবিট যিটো ভালকৈ নহয় এই গোটেইখিনি প্ৰচেছত হেল্প কৰিব পাৰে আৰু এইটো ৰেগুলাৰ ল'লে এইটো দেখা গৈছে যে আমাৰ কলেষ্ট্ৰল লেভেলটো কিন্তু কমাই দিব পাৰে এইটো আমাৰ প্ৰথম বস্তু যিটো ছিলিনিয়াম হাস্ক পাউডাৰ আমি চালোঁ নেক্সটটো আমি কথা পাতিম ইয়াত টি কেটাচিন টি কেটাচিনটো কি বস্তু টি কেটে টিটো আমি গম পাওঁ সেইটো কেটাচিন বোলা বস্তু এটা থাকে সেইটো ইউজ কৰা হৈছে সেইটোৰ মেইন কামটো কি হয় আমাৰ বডিৰ ভিতৰত এইটো থাৰ্মজেনিক ইফেক্ট বোলা বুলি কোৱা হয় সাধাৰণ লেংগুৱেজত যদি কওঁ এইটো হিট প্ৰডিউচ কৰে তাৰমানে গৰম ভাৱ এটা কৰে হিট প্ৰডিউচ কৰিলে কি হ'ব এইটো নেচাৰেলি যিবিলাক ফেট আছে এক্সেছ ফেট হ'ব সেইটো গলাই দিয়া যিটো প্ৰচেছ হয় গলাই দিয়াৰ প্ৰচেছটোত হেল্প কৰিব পাৰিব ডেফিনেটলি ফেটটো গলাই দিলে আমাৰ ফেটটো জমাৰ যিটো প্ৰচেছ সেইটো নহ'ব ডেফিনেটলি এইটো ক্লিনিকেলি প্ৰুভেন ফৰ্মুলা হয় আৰু এটা ইউনো যিটো আমি এটা জাৰ্নেলত আহিছিলে নিউট্ৰিশ্যনৰ জাৰ্নেলত আহিছিলে যে গ্ৰীণ টি কেটাচিন য'ত আছে এইটো আপোনাৰ যিটো ইউনো এবডমিনেল ফেট জমা তাৰমানে পেটৰ ভাগৰ যিটো ফেট জমে সেইটো খুব ভালকৈ গলাই দিব পাৰে মেল্ট কৰিব পাৰে আৰু ট্ৰাইগ্লিচেৰাইড লেভেল তাৰমানে ট্ৰাইগ্লিচেৰাইড এটা ফেট হয় যিটো বডিক লাগে সেই লেভেলটোক ইম্প্ৰুভ কৰিব পাৰে বহুত বেছি ইউনো লেভেলত হ'ব পাৰে কণ্ট্ৰল লেভেলত হ'ব পাৰে এইটো এলিমেণ্টছ ৱেলনেছে ফাৰ্ষ্ট টাইম এই বস্তুটো প্ৰডাক্টত ইউজ কৰিছে নেক্সট আমাৰ লগত আছে গাৰ্চিনিয়া এক্সট্ৰেক্ট এক্সট্ৰেক্ট মানে হ'ল ৰসটো ইউজ কৰা হৈছে ইয়াৰ ছাইডত দেখিছে গাৰ্চিনিয়া বোলা বস্তুটো ফলৰ নিচিনা লাগিছে ডেফিনেটলি এইটো এটা ফলে হয় গাৰ্চিনিয়াৰ ৰসটো ইউজ হৈছে এইটোও কি কৰে আমাৰ মেটাবলিজমটো বঢ়াই দিব পাৰে আমাৰ
ফ্যাট খিনি গলাই দিব পারে এটো আমাৰ ক্লিনিক্যালি প্রুভেন হয়। এটো এটা সব গার্সেনিয়ার মেইন কামটো যদি মই একদম সিম্পলকে কওঁ, আমাৰ বডি ভিতৰত এনজাইম এটা আছে যিটোৱে ফ্যাট বনাবলে হেল্প করে বা ফ্যাট বনোৱা যিটো প্রসেস হয় সেইটো প্রসেস করাত হেল্প করে। গার্সিনিয়ার কামটো কি হয়, এটোত এটা এসিড থাকে এই ফলটোত, সেই এসিডটোৱে কি করে এই এনজাইমটোক ব্লক করে দিয়ে, তাৰমানে বাধা দিয়ে। বাধা দিয়ার লগে লগে কি করব, এনজাইমটোৱে ফ্যাট বনাবলে হেল্প করে, এই ফ্যাট বনোৱার প্রসেসটো হব নোৱাৰে, সেইটো কারণে ন্যাচারালি আমার বডিত ফ্যাট বনোৱার যিটো প্রসেস এটো স্টপ হয়ে যায়গে, আর ডেফিনেটলি আপনার ফ্যাট যেটো ইউনো জমি যাওয়ার যেটো প্রসেস সেটো নহলে আপনার প্রবলেমটো তাতে সলভ হয়ে গেল। নেক্সট আমার লগত আছে গুগলু এক্সট্রাক্ট। গুগলু এক্সট্রাক্টটো কি হয়, এক্সট্রাক্ট মানে অলরেডি মই কলো যে এটো রসটো ইউজ হয়েছে গুগলু বোলা বস্তুটো, মেদোহার বা ফ্যাট বার্নার বলে কোয়া হয়, তার মানে আমার ফ্যাটটো গলাবলে হেল্প করে। এন্টি ওবেসিটি হার্বাল ফর্মুলেশন বলে কোয়া হয়েছে বা মেডিসিন কোয়া হয়েছে। এন্টি ওবেসিটি হল যে আমার যে হকত হওয়ার প্রবণতা বা চান্সেস হয় সেটোর ইউনো সেটোর পরা বসাব বডিটো, এনেকা একটা হার্বস এটো কোয়া হয়েছে। আয়ুর্বেদত বহুত বেশি ইউনো বহুত বেশি পরিমাণে ইউজ হয়। ফ্যাট মেটাবলিজম যেটো সেটো বহুত বেশি অ্যাক্টিভ করে দিয়ে, এক্সেস বডি ফেট ফ্যাটটো কমাই দিব পারে, যেটো ইউনো আমার যেটো ভোক লগার প্রবণতা ডেফিনেটলি হেটো অলপ ইউনো কমাবলে হেল্প করিব। এটো এটা দেখা গৈছে গুগলু এক্সট্রাক্টত, এটা বস্তু মই কৈ দিওঁ, গুগলু যেটো রফটো ইউজ হৈছে গুগলুৰ কাৰণে কেতিয়াবা হ'ব পাৰে, যেতিয়া আপুনি মেল ফ্যাটটো লবলে আৰম্ভ কৰিলে, যেতিয়া আপুনি আৰম্ভ কৰিব আৰম্ভণিৰ অলপ দিনত আপুনি ভোক লগাটো অলপ বাঢ়ি গল নিচিনা পাব। সেইটো যদি কাৰোবাৰ লগত হৈছে লগে লগে কিন্তু কোনোবাই কি কৰে প্ৰডাক্টটো লোৱাটো বন্ধ কৰি দিয়ে, ভাবে যে ভোক যদি বেছি লাগিছে মই বেছি খাম আৰু মই ইউনো যিটো প্ৰব্লেম আছিলে এইটো থাকি যাব। সেইটো কিন্তু একেবাৰে নহয়, এইটো ভোক লগাটো ইউনো বহাৰ পিছত যিটো ৰিজন হয় সেইটো গুগলৰ কাৰণে হয়, অলপ দিনৰ কাৰণে এইটো থাকিব। আমাৰ তেনেকুৱা ৰিপৰ্টো আছে, বহুত তেনেকুৱা কেচেছ আছে যে আৰম্ভণিত অলপ ভোকটো বাঢ়ি যায় কিন্তু আপুনি বন্ধ নকৰিব, প্ৰডাক্টটো কণ্টিনিউ কৰিব, ৰেগুলাৰলি ল'ব, অলপ দিন পিছত কিন্তু ভোক লগাটো নিজে নিজে নৰ্মেল হৈ যায়গে, কমি যায়গে। তো সেইটো কাৰণে মাজত যদি এনেকুৱা প্ৰব্লেমটো হৈছে যে ভোক লগাটো বাঢ়িছে, প্ৰডাক্টটো কিন্তু লোৱাটো বন্ধ নকৰিব, ইৰেগুলাৰ নকৰিব। নেক্সট আছে আমাৰ লগত হৰিটকী এক্সট্ৰেক্ট, তাৰমানে যিটো আমি ইউনো হৰিটকী অলৰেডি আমি জানো এইটো আমি এনেও খাওঁ, ড্ৰাই হৰিটকী আমি বহুত খাওঁ, সেইটো ৰসটো ইউজ কৰা হৈছে। আৰু হৰিটকীটো আমি জানো যে আমি ইউনো ইমিউনো থ্ৰী প্লাছত দেখিছিলোঁ যে এইটো ইউজ হৈছে, আমি ট্ৰিফলাৰ এটা বস্তু হয়, এইটো ডেফিনেটলি আমাৰ যিটো হজম ক্ৰিয়া হয় সেইটোত বহুত বেছি ভালকে কাম কৰিব, আমাৰ হজম ক্ৰিয়াটো ইম্প্ৰুভ কৰিব। আৰু এইটো কি হয়, যিমানখিনি পুষ্টিকৰ দ্ৰব্যবিলাক আছে আমাৰ বডিত সেইটো এবজৰ্ব হ'বলৈ, তাৰমানে বডিত মিক্স হ'বলৈ হেল্প কৰিব, কলনটো ক্লিন কৰি দিয়ে, আৰু আমাৰ যিটো ইণ্টেষ্টাইন যিটো আমি অন্ত্ৰ বুলি কওঁ সেইটোক হেল্ডি থোৱাত ইউনো হেল্প কৰে। তাৰমানে আমাৰ ইণ্টেষ্টাইনৰ পৰ্চনটো যদি হেল্ডি হয়, পেটৰ কামটো ভালকে হৈছে, তেতিয়াহ'লে আমি দেখিছিলোঁ পটি হেবিটটো বেয়া হ'লেও আমাৰ অবিজৰ প্ৰব্লেমটো হ'ব পাৰে বা অবিচিটি হ'ব পাৰে, সেইটোত কিন্তু আপোনাৰ ডেফিনেটলি হেল্প কৰিব, আপোনাৰ পটি হেবিটটো ডেফিনেটলি ইউনো ক্লিয়াৰ হ'ব বা ৰেগুলাৰ হ'ব। এতিয়া আৰু এটা বহুত ভাল গুণ আছে হৰিটকীৰ ভিতৰত, এনেকুৱা কিছুমান তত্ত্ব আছে যিটো আপোনাৰ জাংক ফুড বা ফাষ্ট ফুড বিলাক খাবলৈ যে মন যায় সেই মন যোৱাটোক ক্ৰেভিং বুলি কোৱা হয়, এই মন যোৱাটো কিন্তু কমাই দিয়াৰ কিছুমান ইউনো কেপাচিটি আছে, কিছুমান তত্ত্ব এনেকুৱা পোৱা গৈছে। তো ডেফিনেটলি আপোনাৰ ওজন কমোৱাৰ যিটো প্ৰচেছ হয় তাত বহুত পজিটিভ ইফেক্ট এইটো কৰিব। ত্ৰিকাটো পাউডাৰ, ত্ৰিকাটো পাউডাৰ আমি বহুত প্ৰডাক্টত দেখিলোঁ, ত্ৰি মানে তিনি, তাৰমানে তিনিটা বস্তু ইয়াত আছে। ইয়াত কি কি আছে, ব্লেক পেপাৰ যিটো আমি গোলমৰিচ বুলি কওঁ ইউনো আমি খানাটো ইউজ কৰোঁ মছলা হিচাপে, আৰু এটা আছে পিপলি, পিপলি বোলা বস্তুটো একেটা ফেমিলিৰ হয় যিটো আমি ইউনো জালুক বুলি কওঁ, জালুক বোলা বস্তুটো যিটো ব্লেক পেপাৰ ক'লোঁ বহুতে গোলমৰিচ বুলি কয়, এই জালুকৰে ফেমিলিৰ হয় পিপলিটো, কিন্তু দেখাত অলপ শ্বেপটো বেলেগ হয়, তাৰমানে দীঘলীয়া শ্বেপৰ হয়। জালুকটো আমি সাধাৰণতে কেনেকৈ দেখিছোঁ, ৰাউণ্ড শ্বেপৰ হয়, গোল হয় বস্তুটো, আৰু যিটো পিপলি হয় এইটো একেটা ফেমিলিৰ হয় কিন্তু অলপ দীঘলীয়া শ্বেপৰ হয়, সেইটো আছে। আৰু আৰু এটা বস্তু আছে যিটো চাট বুলি কওঁ আমি, সেইটো হ'ল আমাৰ আদা যিটো, সেইটো ড্ৰাই কৰি দিয়াৰ পিছত সেইটোৰ পাউডাৰটো। ত্ৰিকাটোত সেই তিনিটা বস্তু থাকে, সেইটোও আমাৰ হিট
প্রডিউস কৰিব পাৰে বডিৰ ভিতৰত হিট প্ৰডিউস কৰিলে কি হ'ব আমাৰ যিখিনি ফেট আছে এখিনি গলাই দিয়াত সহায় হ'ব অলপ মাইল্ড লেক্সেটিভ এটা হেৰি আছে যিটো আমাৰ পটি হেবিটটো ক্লিন কৰিবলৈ ডেফিনেটলি হেল্প হ'ব পটি হেবিটটো ৰেগুলাৰ থবলৈ আৰু ইমিউনিটি বিল্ডাৰ হয় তাৰমানে আমাৰ ইমিউনিটিটো বঢ়াবলৈ হেল্প কৰিব এই গোটেইখিনি বস্তুৰ লগতে আয়ুৰ্বেদিক মেডিচিনত ত্ৰিকাটো বোলা বস্তুটো বহুত বেছি ইউজ কৰা হয় তিনিটা ৰিজনৰ কাৰণে সেই কাৰণখিনি চাই লওক USP হয় এই আমাৰ এই জৰিবুটিটোৰ ফাৰ্ষ্টটো হ'ল যিখিনি আমাৰ বেলেগ হাৰ্বছখিনি ইয়াত ইউজ কৰা হৈছে বা বস্তুবিলাক ইউজ হৈছে এইখিনি ইউনো মেডিচিনৰ কিন্তু কাম কৰাটো বঢ়াই দিব পাৰে আমাৰ ডাইজেষ্টিভ ফায়াৰ যিটো তাৰমানে আমাৰ পেটৰ আমি দেখিছিলোঁ যে আমাৰ ডাইজেশ্যনৰ এটা ফায়াৰ আমি ইমিউন3+ত দেখিছোঁ তাত কাৰেক্ট ইউনো কাৰেকশ্যনটো কৰে তাৰমানে কাৰেক্ট এমাউণ্টত ডাইজেষ্টিভ ফায়াৰটো মেইনটেইন কৰে বুলি ক'ব পাৰে আমাটো ৰিডিউচ কৰে যিটো আমি দেখিছিলোঁ আম মানে হ'ল যিবিলাক ইউনো যদি আমাৰ খোৱা বোৱাবিলাক ভালকৈ ডাইজেষ্ট হোৱা নাই হজম হোৱা নাই তেতিয়াহ'লে টক্সিনবিলাক যে বনে সেইটোক আমা বনা বুলি কয় সেইটো কম কৰি দিয়ে তো ডেফিনেটলি আপোনাৰ ইমানখিনি গুণৰ কাৰণে ত্ৰিকাটো বোলা বস্তুটো আয়ুৰ্বেদিক প্ৰডাক্টত কিন্তু বহুত ভালেমানখিনি প্ৰডাক্টত এইটো ইউজ হয় এইটো আমাৰ হজম ক্ৰিয়া গোটেই প্ৰচেছত কিন্তু বহুত বেছি ভাল কাম দিয়ে ইয়াৰ লগে লগে আৰু তিনিটা বস্তু আছে ইয়াত দেখা পাইছে অমলতাজ পাউডাৰ আছে মেথি যিটো আমি ইউনো ইউজ কৰোঁ কিচেনত লাষ্টত আমাৰ ভিদাংগা আছে এই তিনিটা বস্তু কিন্তু বেলেগ বেলেগ ডেফিনেটলি আপোনাৰ মেটাবলিজম এনহেন্সাৰ বুলি কোৱা হয় তাৰমানে আমাৰ বডিটোক ভালকৈ চিষ্টেমবিলাক কাম কৰিবলৈ হেল্প কৰিব মেল ফেট প্ৰথম এলিমেণ্টছ ৱেলনেছ প্ৰথম এনেকুৱা কোৱা হৈছে যে এইবিলাক লগতে আনিছে ইউজ কেনেকৈ কৰিব লাগে এতিয়া সব প্ৰডাক্ট সম্পৰ্কে আমাৰ গোটেই নলেজটো আমি লৈ ল'লোঁ কি কি বস্তু আমি চালোঁ বস্তুবিলাক বেলেগ বেলেগ কেনেকৈ কাম কৰে এইখিনিও চালোঁ এতিয়া আমি নেক্সট কি কুৱেশ্যনটো আহে যে আমি বস্তুটো কেনেকৈ ইউজ কৰিম তো সেইটো চাই লৈছোঁ ভালকৈ ইউনো শুনিব এটা চেচে ল'ব কিন্তু খোৱাৰ আগতে প্ৰডাক্টটো ল'ব লাগিব এটা চেচে কেতিয়া ল'ব ব্ৰেকফাষ্ট টাইমত ল'ব আৰু নহ'লে ইভিনিং বা নাইট টাইমত ল'ব যিকোনো খোৱা বস্তুৰ আগতে ল'ব লাগে 20 মিনিটমান আগত এইটো লৈ ল'ব এইটো কেনেকৈ ল'ব আপুনি এটা চেচে যিটো ওলাব সেইটো একাপ চাহ যিটো কাপত আপুনি চাহ খায় সেই একাপ পানীত আপুনি এইটো পুৰা মিক্স কৰি পেলাই লগে লগে খাই দিব আৰু মিক্স কৰা সময়ত কিন্তু ইউনো কুইকলি মিক্স কৰিব সেইটো মিক্স কৰি পেলাই থৈ নিদিব কুইকলি মিক্স কৰিব যেনেকৈ আপুনি পানীটো ল'লে কাপত তাৰপিছত চেচেটো দিলে এইটো লগে লগে মিক্স কৰি পেলাই খাই দিব ইউনো ফিউ ছেকেণ্ডছৰ ভিতৰত নহ'লে কি হ'ব এইটো চক আৰু এইটো লোৱাৰ পিছত লগে লগে কিন্তু এগিলাচ পানী খাই দিব বস্তুটো ল'লে আপুনি একাপ এইটো খালে লগে লগে পানী এগিলাচ খাই দিব এইটো অলপ দেৰি থৈ নিদিব থৈ দিলে কি হ'ব আমি দেখিছিলোঁ ছিলিনিয়াম হাস্ক পাউডাৰ ইয়াত আছে যিটো পেটত গৈ জেল ফৰ্মত হৈ যায় তাৰমানে আপুনি যদি এইটো মিক্স কৰাৰ পিছত থৈ দিলে তেতিয়াহ'লে এইটো কিন্তু জেল ফৰ্মত হৈ যাব আৰু আপুনি খাবলৈ দিগদাৰ হ'ব এইটো ইউনো জেল এবাৰ হৈ গ'লে এইটো খাবলৈ বহুত দিগদাৰ হ'ব এইটো কাৰণে যেতিয়া মিক্স কৰিব লগে লগে লৈ ল'ব এইটো এটা কথা মনত থ'ব মেল ফেটটো ৰেগুলাৰলি 3 মাহ ল'ব লাগিব 3 মাহ লোৱাৰ পিছত আপুনি গেপ এটা দিব পাৰে গেপটো কিমান দিন হ'ব 1 সপ্তাহ গেপ এটা দিব পাৰে যদি আকৌ ৰিপিট কৰিব বিচাৰিছে তেতিয়াহ'লে 1 সপ্তাহ গেপ এটা দি পেলাই আকৌ আপুনি প্ৰডাক্টটো ৰিপিট কৰিব পাৰিব অলপ লাইফষ্টাইলত চেঞ্জ আনিব লাইফষ্টাইলত চেঞ্জ মানে অলপ ফুড হেবিটত চেঞ্জ আনিব অলপ ইউনো এক্সাৰচাইজ বা এক্টিভিটিবিলাক হ'ব লাগিব সেইটো কাৰণে আপোনাৰ হেল্ডি লাইফষ্টাইলটো যদি মেইনটেইন কৰিছে তেতিয়াহ'লে প্ৰডাক্টৰ যিটো ৰেজাল্ট হ'ব এইটো মেক্সিমাম ৰেজাল্ট আপোনালোকে ডেফিনেটলি পাব এটা ইম্পৰ্টেণ্ট পৰ্চন এইটো এইটো অলপ মন দি পেলাই চাব মেল ফেটটো ডেফিনেটলি কাম কৰিব কিন্তু মেল ফেটটো কোনো যাদু কিন্তু নকৰে বডিৰ ভিতৰত গৈ এইটোৰ লগত কিছুমান বস্তু আপোনাৰ মেইনটেইন কৰিব লাগিব সেইটো কাৰণে এটা ফৰ্মুলা আমি শিকাইছোঁ সেইটো হ'ল ডেলা ফৰ্মুলা কিছুমান প্ৰডাক্টত আমি ফৰ্মুলাটো শিকাইছোঁ ডেলা ফৰ্মুলাটো গোটেই ফৰ্মুলাটোৰ লগতে কিন্তু আপুনি ফ'ল' কৰিলে ৰিজাল্টটো মেক্সিমাম পাব ডেলা ফৰ্মুলাটো কি চাই লৈছোঁ ডি ফৰ ডায়েট এণ্ড নিউট্ৰিশ্যন মানে আপোনাৰ যিটো আমি মই অলৰেডি ক'লোঁ যে আপোনাৰ পুষ্টিকৰ দ্ৰব্যবিলাক বেছি খাব তাৰমানে খোৱা বোৱা বস্তুবিলাক অলপ হেল্ডি ফুড হেবিটত থাকিব ই মানে হ'ল এক্সাৰচাইজ য়োগা কৰক প্ৰাণায়াম কৰক বা খোজ কাঢ়ক যিয়ে কৰক অলপ এক্সাৰচাইজ লাইফত থাকিলে ভাল ডেফিনেটলি দৈনন্দিন জীৱনত আপোনাৰ ডেইলি বেচিছত অলপ এক্টিভ থকাটো বহুত বেছি জৰুৰী
এল ফর লাইফস্টাইল তাৰমানে ৱৰ্কিং আৱাৰ্ছটো যিটো আৰু ইটিং আৱাৰ্ছটো যিটো এটো অলপ ফ্ৰিকুৱেন্সিটো মেইনটেইন কৰিব বহুত বেছি গ্যাপ নিদিব আপুনি বোলে ৰাতিপুৱা খালে ডাইৰেক্টলি বোলে গধূলিতে খাই আছে তেনেকুৱা গ্যাপবিলাক নিদিব অলপ চেষ্টা কৰিব মেইনটেইন কৰিবলৈ লাইফষ্টাইলটো যিমান বেছি মেইনটেইন কৰিব পাৰিব সিমান বেছি ভাল হ'ব আৰু লাষ্টত হ'ল আমাৰ আয়ুৰ্বেদিক চলিউশ্যন সেইটো অলৰেডি আমি গম পালোঁ আজি আয়ুৰ্বেদিক চলিউশ্যন আমাৰ ওচৰত অলৰেডি আছে যিটো হ'ল এলিমেণ্টছ ৱেলনেছৰ মেল্ট ফেট এই ডেলা ফৰ্মুলাটোৰ লগতে যদি প্ৰতিটো ষ্টেপ আপুনি ভালকে ফ'ল' কৰিছে বা ফ'ল' কৰিব পাৰিছে তেতিয়া কিন্তু প্ৰডাক্টৰ যিটো ৰেজাল্ট সেইটো বহুত বেছি বাঢ়ি যাব ৰেজাল্টৰ মাত্ৰাটো প্ৰিকশ্যন কি কি ল'ব সেইটো চাই ল'ব দহ বছৰ বা দহ বছৰতকৈ কম এইজৰ বাচ্চাবিলাকক কিন্তু প্ৰডাক্টটো ৰেকমেণ্ড নকৰিব তাৰমানে ষ্টাৰ্টিংটো এইটো কৰিব হ'লে টেন ইয়াৰ্ছ বা দহ বছৰটো ক্ৰছ কৰিলেহে আপুনি এইটো ইউনো ষ্টাৰ্ট কৰাব পাৰিব প্ৰেগনেণ্ট মহিলাসকলক প্ৰডাক্টটো নিদিব প্ৰেগনেঞ্চি সময়ত প্ৰডাক্টটো ইউজ ইউনো কৰিবলৈ ৰেকমেণ্ড নকৰিব কাৰোবাৰ যদি লিভাৰৰ প্ৰব্লেম আছে তাতো নিদিব ইউনো প্ৰডাক্টটো আৰু কোনোবাই যদি পেইন কিলাৰ মেডিচিনবিলাক লৈ আছে তেতিয়াহ'লেও প্ৰডাক্টটো নিদিব এই গোটেই গাইডলাইনখিনি অলপ মনত থৈ পেলাই বা কাৰোবাক দি আছে এইখিনি কুৱেশ্যন কৰি পেলাই অলপ জানি পেলাইহে প্ৰডাক্টটো দিলে আপোনাৰ বিজনেছটো ডেফিনেটলি হেচেল ফ্ৰী কাম হ'ব এটা বস্তু সদায় মনত থব আমি এটা দেখিছিলো এক্সট্রিমলি ওবিস তাৰমানে যিটো 35তকৈ বেছি বিএমআই যদি হৈ গ'ল আমি খুবেই দুঃখিত সেইটো ছেকশ্যনত কিন্তু ডেফিনেটলি আপুনি এইটো প্ৰডাক্ট ৰেকমেণ্ড নকৰিব এওঁলোকৰ কাৰণে কিন্তু প্ৰডাক্টটো কাম নকৰে তো উই আৰ ভেৰি চৰি এইটো কেটেগৰীত আপুনি টাচ নকৰিব সেইটো কেটেগৰীৰ মানুহবিলাকক প্ৰডাক্টটো দি পেলাই একো ফল্চ প্ৰমিচ নকৰিব তাত কিন্তু কাম নকৰে ৱেট মেনেজমেণ্টৰ আজি আমি ডিছকাছ কৰিলোঁ মেল ফেটৰ যদি এতিয়া ইউ এচ পিখিনি আমি চাওঁ নভেল কম্বিনেশ্যন অফ ইনগ্ৰিডিয়েণ্টছ ডেফিনেটলি আমি কম্বিনেশ্যনখিনি বহুত ডিটেইলছত গৈ আজি ইউনো গম পালোঁ কাৰণ সাধাৰণতে কি হয় আমাৰ আগতে যিবিলাক ইয়ন ট্ৰেইনিং চলিছিলে গোটেই প্ৰডাক্টছখিনিৰ কাৰণে আমি 4 ঘণ্টা পাওঁ তো প্ৰতিটো প্ৰডাক্টত আমি ইমানটো টাইম দিব নোৱাৰোঁ আগতে যিমানটো আমি ডিজি ইয়ন ট্ৰেইনিঙত দিছোঁ এটা এটাকৈ প্ৰডাক্টত খুব ভালকৈ ডিটেইলছত আপুনি আপোনালোক শিকিবলৈ ইউনো চান্স পাইছে এইটো বহুত ডাঙৰ এডভান্টেজ হ'ল আমাৰ ডিজি ইয়ন ট্ৰেইনিঙৰ তো নভেল কম্বিনেশ্যন অফ ইনগ্ৰিডিয়েণ্টছ যিটো আজি আমি ডিটেইলছত শিকিলোঁ গোটেইখিনি ইনগ্ৰিডিয়েণ্টছৰ কামখিনি আৰু বেনিফিটখিনি নেক্সট আমি যিটো ছেকশ্যন সদায় আমি ইউনো কথা পাতোঁ সেইটো হ'ল টাইপছ অফ কাষ্টমাৰ টাইপছ অফ কাষ্টমাৰটো আমি ট্ৰেইনিঙৰ পিছত কেলৈ ডিছকাছ কৰোঁ কামটো আমাৰ নলেজটো লৈ পেলাই মাৰ্কেটতে হ'ব তো মাৰ্কেটত কেনেকুৱা ধৰণৰ কাষ্টমাৰ থাকে বা আমাৰ টাৰ্গেট কোনটো হয় সেইটো আমি অলপ শিকি ল'লে ভাল টাইপছ অফ কাষ্টমাৰ আপুনি মাৰ্কেটত গ'লে 3 ধৰণৰ কাষ্টমাৰ পাব এ বি চি এ কেটেগৰীটো হ'ল হেল্ডি তাৰমানে একো প্ৰব্লেম ষ্টাৰ্ট হোৱা নাই বি কেটেগৰীটো হ'ল সৰু সুৰা প্ৰব্লেমবিলাক আৰম্ভ হৈ গৈছে আৰু চি কেটেগৰী হ'ল ক্ৰিটিকেল পেচেণ্ট তাৰমানে ছিৰিয়াছ প্ৰব্লেমবিলাক ইউনো প্ৰব্লেমবিলাক ছিৰিয়াছ লেভেল পালেগৈ আমাৰ টাৰ্গেট কাষ্টমাৰ কোনটো এ আৰু বি কেটেগৰী তাৰমানে টাৰ্গেট কাষ্টমাৰৰ কথাটো কেলৈ আমি ইয়াত ডিছকাছ কৰিছোঁ প্ৰডাক্টখিনি লৈ যদি নিজৰ সঠিক টাৰ্গেটত কাম কৰে তেতিয়াহ'লে প্ৰডাক্টখিনিৰ ৰেজাল্ট যিটো সেইটো কিন্তু মেক্সিমাম ৰেজাল্ট আপোনালোকে মাৰ্কেটত পাব সেইটো আপোনাৰ ডেফিনেটলি বিজনেছ ভলিউমটো ক্ৰিয়েট কৰিবলৈ বহুত ইজি হ'ব বেলেগ কোনো ৱেবছাইটৰ পৰা বা অনলাইন পৰ্টেলৰ পৰা যদি প্ৰডাক্টখিনি পাৰ্চেজ কৰিছে কোনোবাই তেতিয়াহ'লে কোম্পানীৰ ফালৰ পৰা কিন্তু একো গেৰাণ্টি নাথাকিব কাৰণ বেলেগ কিবা ৱেবছাইট বা অনলাইন পৰ্টেলত যদি প্ৰডাক্টখিনি আছে প্ৰডাক্টখিনি ফেক হ'ব পাৰে তাৰমানে ডুপ্লিকেট হ'ব পাৰে নকল প্ৰডাক্ট হ'ব পাৰে বা এক্সপায়াৰ্ড প্ৰডাক্ট হ'ব পাৰে সেইটো কাৰণে কোম্পানীৰ ফালৰ পৰা একো গেৰাণ্টি দিয়া নহয় যেতিয়াই পাৰ্চেজিংটো কৰিব আমাৰ যিটো অফিচিয়েল পাৰ্চেজিঙৰ ছাইট হয় indiashopee.com তাত গৈয়ে পাৰ্চেজিংবিলাক কৰিব আৰু যদি নিজে গৈ পেলাই কিনিব বিচাৰিছে তেতিয়াহ'লে ভাৰতৰ ইউনো বিভিন্ন জেগাত কিন্তু ভালেমানখিনি ইণ্ডিয়া শ্বপি ষ্ট'ৰ আছে আপোনাৰ নিয়াৰবাই ষ্ট'ৰ ক'ত হয় সেইটো চাৰ্চ কৰি পেলাই আপুনি তাত নিজে গৈয়ো প্ৰডাক্টখিনি টাচ এণ্ড ফিল কৰি পেলাই পাৰ্চেজ কৰিব পাৰিব এটা কথা আকৌ কৈ দিছোঁ আজি এই ট্ৰেইনিংটো মই জানো বহুত ইউনো বন্ধুসকল কিন্তু ইউটিউবৰ চেনেলৰ মাধ্যমেৰে ট্ৰেইনিংটো চাগে লৈ আছে ইউটিউবৰ যিটো হাৰ্ভেষ্টৰ অফিচিয়েল চেনেল আছে সেইটো এতিয়াও যদি কোনোবাই আছে যে ছাবস্ক্ৰাইব কৰা নাই অতি সোনকালে ছাবস্ক্ৰাইব কৰক কাৰণ ছাবস্ক্ৰিপশ্যনটো থাকিলে হাৰ্ভেষ্টে যেতিয়াই যিকোনো প্ৰগ্ৰাম চলাইছে
অটোমেটিক নোটিফিকেশন এটা আপোনালোকৰ ওচৰত যাব হেতু ক্লিক কৰি পৰা ডাইৰেক্টলি আপুনি ট্ৰেনিং টু এটেন্ড কৰিব পাৰিব হেতু কাৰণে নিজৰ কামটো অলপ ইজি কৰক আজি আমি ডিসকাস কৰিলো এলিমেন্টস ওয়েলনেসৰ মেল ফেটৰ বিষয়ে শিকিলো গোটে নলেজ খিনি ললু আশা কৰিছো নলেজ খিনি ইউ আপোনাক সহায় কৰিব কাম কৰাত প্ৰডাক্ট খিনি শেয়ার কৰাত কিন্তু এটা কথা মই সদায় কওঁ ইউনো মার্কেটত যোৱা আগতে যিখিনি বস্তু আজি শিকিলে এইখিনি কিন্তু নলেজ খিনি আকৌ এবাৰ রিভাইজ কৰি লব রিভিজন কৰাটো বহুত বেছি জৰুৰী আজি ইয়াতে হেক কৰিব ইউনো ইয়াতে হেক কৰিছো এই ট্ৰেনিং প্ৰগ্ৰামটো ট্ৰেনিং সেশনটো মই দীপাইন্দা গাঙ্গুলী আকৌ নতুন প্ৰডাক্ট এটা লৈ আপোনালোকৰ ওচৰত আকৌ লগ পাম আকৌ আমি কথা পাতিম হিমান ৰে লৈকে যিটো শিকিলে এটো রিভাইজ কৰক থ্যাংক ইউ সো মাছ আকৌ লগ পাম থ্যাংক ইউ ফর ওয়াচিং For more business and product videos, subscribe the channel now.